আগে কলতাকিলৰ বিহু অনুষ্ঠানত অংশ ল'বলৈ গৈ কোভিডৰ আক্ৰান্ত হৈছিল ভিতালী বিভাগে এতিয়ালৈকে আপোনালোকে কি কি হ'ল দেখিলে। এখন নতুন ৱাল আকৌ আৰম্ভ কৰিব লৈছোঁ। ৱালখনৰ অৱস্থাটো ইমান ভাল নহয়, ইয়াত অলপ আমি পুতি কাটিব লাগিব। ৱাল পুতি লগাই দিম, ৱাল পুতি লৈ আহিছোঁ। ইয়াৰ পিছৰ ভিডিঅ'টো দেখোঁ, নেক্সট ভিডিঅ'। আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰি পেলাই আমি কি কি কৰি আছোঁ দেখি থাকিব পাব, ছাবস্ক্ৰাইব কৰি দিব।